কালি যেতে এসপিকন লৈছিলে খুব উগ্র হৈ পৰিছিল ভিতৰ থকা উমি উমি চলি থকা জোৰ কৰা হতৰাই দপদপাই জ্বলি উঠিছিল কৰোনা হৈ মৰিবলৈ মই বিচাৰিছোঁ মই মোৰ লৰা ছোৱালী কিটা ভোকত থকাটো মই চাবলৈ নাই নোৱাৰিছোঁ আৰু আমিবোৰ কেনেকৈ জীয়াই থাকিম এই চালকসকল আচলতে এটা জাতি চালকসকলত হিন্দু মুছলিম বঙালী বিহাৰী তেনেকুৱা একো ধৰণৰ ভাৱ নাহে সকলো পৰিয়ালে আমাৰ মুখলৈ আশা চাই পালি ৰৈ আছে ঘৰতো এক আনন্দময় উৎসৱ হৈছিলে যে ইমান দিনৰ মূৰত বাছ কৰিছে আকৌ ঘৰত আগৰ নিচিনা অৱস্থা ঘূৰি আহিব এতিয়া দুখ লাগিছে কোনখন মুখ লৈ পেলাই ঘৰলৈ যাম যদি উপায় নাথাকে ট্ৰেইনৰ আগত শুই দিব লাগিব তাৰ বাহিৰে আৰু আমাৰ উপায় একো নাই আমি মাস্ক পিন্ধাই এৰি দিছোঁ এতিয়া নমস্কাৰ সকললৈ মই ৰূপম দত্ত মোৰ ঘৰ তিনিচুকীয়াত মই নাইট চুপাৰ চলাওঁ আৰু মোৰ পিছফালে যিমান মানুহ ৰৈ আছে গোটেইখিনি আপোনালোকৰ নাইট চুপাৰ ড্ৰাইভাৰ হেণ্ডিমেন আৰু বাছৰ লগত জড়িত আচলতে আপোনালোকক ইয়ালৈ মাতি আনিছোঁ আৰু আপোনালোক অহাৰ বাবে নথৈ ধন্যবাদ জনাইছোঁ আপোনালোকক আজি আমাৰ যিটো অৱস্থা হৈছে এই অৱস্থাত আপোনালোকৰ বাহিৰে আৰু আমাৰ কোনো উপায় নাই আমি নিজৰ কথা ক'বলৈ তো সেইটো কাৰণে আপোনালোকক মাতিবলগীয়া হ'ল ইয়ালৈ প্ৰধান উদ্দেশ্যটো হ'ল আজি এই প্ৰেছ মিটখনৰ কালি এছ অ' পিখন লৈ আমি ইয়াৰ আগতে আমি ভাবিছিলোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিলে যে 15 আগষ্টৰ পিছত ৰাইজৰ কাৰণে ভাল খবৰ আহিব ৰাজ্যবাসীৰ বাবে ভাল খবৰ আহিব আমি বহুত আশাবাদী আছিলোঁ 3-4 মাহ বাছ বন্ধ হৈ আছে নাই নাইট চুপাৰবোৰ তো আমি ভাবিছিলোঁ নাইট চুপাৰো খুলি দিব আন্তঃজিলা যাতায়াত খুলি দিব সেইকাৰণে আহিছিলোঁ আমি মই তিনিচুকীয়াৰ পৰা আহিছোঁ ইয়াত কাকপথাৰৰ মানুহ আছে নাজিৰা শিৱসাগৰ লখিমপুৰ ধেমাজি অসমৰ ভিন্ন প্ৰান্তৰ পৰা ড্ৰাইভাৰসকল ইয়াত আহি গোট খাইছিলে বহুত কষ্ট কৰি কাৰোবাৰ পৰা পইচা 1000 ধাৰ কৰি কাৰোবাৰ পৰা 1500 ধাৰ কৰি যেন তেনে আহি আই এছ বি টি পাইছিলেহি আই এছ বি টি পাই নিজৰ নিজৰ গাড়ীবোৰ আজি ইমান দিন বহি আছিলে গাড়ীবোৰৰ বেটেৰী বহি গ'ল বেটেৰী চাৰ্জ কৰিলে গাড়ীবোৰৰ হাফ গ্ৰিচিং কৰিবলগীয়া হ'ল চব কাম কৰি ধুই মেলি গাড়ী ৰেডি কালি ৰাতিপুৱা 10টা বজাত ঠিক আগৰ ঘটনাখিনি মই কৈ আছোঁ এটা আনন্দময় পৰিৱেশ এটা আছিলে ইয়াত আহি ভাল লাগিছিলে চবেই নিজৰ নিজৰ কামত ব্যস্ত কিন্তু 10টা বজাত যেতিয়া এছ অ' পিখন ওলালে তাত আমাৰ নাইট চুপাৰৰ বিষয়ে একেই থাকিলে বাকী সকলো চলাচল দিয়াৰ পিছত নাইট চুপাৰ বন্ধ কৰি থ'লে ইয়াত মোৰ এটাই প্ৰশ্ন আমিবোৰ কেনেকৈ জীয়াই থাকিম যদি আন্তঃজিলা যাতায়াত খুলিছে আমাৰ বাছবোৰ যদি চলিবলৈ নিদিয়ে মোৰ পিছফালে ৰৈ থকা অজস্ৰ মানুহ আমাৰ মোৰ ঘৰত মোৰ পিছফালে চাই থকা 5-6টা মানুহ প্ৰতিজন ড্ৰাইভাৰৰ ঘৰৰ বেক চাইডে তেওঁ মুখলৈ চাই থকা 5-6জন পৰিয়াল সকলো পৰিয়ালে আমাৰ মুখলৈ আশা চাই পালি ৰৈ আছে ঘৰতো এক আনন্দময় উৎসৱ হৈছিলে যে ইমান দিনৰ মূৰত বাছ খুলিছে আকৌ ঘৰত আগৰ নিচিনা অৱস্থা ঘূৰি আহিব এতিয়া দুখ লাগিছে কোনখন মুখ লৈ পেলাই ঘৰলৈ যাম ল'ৰা ছোৱালীক গৈ ক'ম কি সিহঁতি বহুত ডিমাণ্ড কৰি আছিলে বহুত দিনৰ পৰা আজি 4 মাহ ধৰি একো দিব পৰা নাই সিহঁতক যেনেকৈ আগতে খুৱাইছিলোঁ তেনেকৈ খুৱাব পৰা নাই মই জানো হিমন্ত বিশ্ব ডাঙৰীয়া এজন দক্ষ মন্ত্ৰী তেওঁৰ আমোলত যিখিনি কাম এতিয়ালৈকে হৈছে সেইখিনি হয়তো অসমৰ ইতিহাসত হোৱা নাছিলে তেওঁ ইমান সুন্দৰ কাম কৰিছে আমি সঁচাকৈ তেওঁক অন্তৰৰ পৰা শ্ৰদ্ধা জনাওঁ মই বুজি নাপালোঁ এই চালকসকল আচলতে এটা জাতি চালকসকলত হিন্দু মুছলিম বঙালী বিহাৰী তেনেকুৱা একো ধৰণৰ ভাৱ নাহে চালক মানে চালক মানে এটাই জাতি মই বুজি নাপালোঁ ইমান দক্ষ এজন মন্ত্ৰী আমাৰ নিচিনা এটা জাতিক যিটো জাতিয়ে আমাৰ সমাজক ইমান উল্লেখযোগ্য এক বৰঙণি যোগাই আহিছোঁ দিনে ৰাতিয়ে আমি হাজাৰ কিলোমিটাৰ গাড়ী চলাই হাজাৰ মানুহক আমি ইমূৰৰ পৰা সিমূৰত এৰাতিৰ ভিতৰত আনি পুৱাই দিওঁ তাকো সু শৰীৰে কোনো ধৰণৰ কষ্ট নিদিয়াকৈ আমাক কেনেকৈ পাহৰি গ'ল এই সময় মই বুজি পাইছোঁ ছাৰ নিজৰ ইমান ব্যস্ত চিডিউলত তেওঁ হয়তো কোনোবা এটা কোণত আমাক পাহৰি গৈছে সেইকাৰণে আপোনালোকৰ থ্ৰুৱেদি যোগেদি মই জনা তেখেতক আকৌ এবাৰ ক'ব বিচাৰিছোঁ এই চালক নামৰ এটা জাতি আছে অসমত বাস কৰে এই চালকসকলৰ কোনো নাই এই চালকসকলৰ সকলো আপুনিয়ে হয় এবাৰ চকু মেলি চাওক আমালৈ আমাৰ ঘৰত ল'ৰা ছোৱালী আছে আমাৰ ঘৰত পৰিয়াল আছে
আমি কিনি খাওঁ, আমি ঘৰৰ ভাড়া দিওঁ, কাৰেণ্টৰ বিল আমাৰ ফ্ৰী নহয়, কাৰেণ্টৰ বিল আমি দিব লাগে, ল'ৰা ছোৱালীৰ টিউশ্যনৰ ফিজ আমাৰ ফ্ৰী নহয়, আমি দিব লাগে, স্কুলৰ ফিজ আমাৰ ফ্ৰী নহয়, দিব লাগে, ক'ৰ পৰা দিম? এজন মালিকক কিমান পইচা খুজিম? লাখ লাখ টকা ইঞ্চুৰেঞ্চত দিব লাগে বাছৰ, লাখ লাখ টকা ইনষ্টলমেণ্টত দিব লাগে, সেই মালিকজনক আৰু আমি কিমান জোৰ দিম? এবাৰ আপোনালোকে চাওক যে কেনেকৈ জীয়াই থাকিম। ইয়াত এনেকুৱা লাগিছিলে, কালি যেতিয়া এছ অ' পিখন ওলাইছিলে খুব উগ্ৰ হৈ পৰিছিলোঁ, ভিতৰত থকা উমি উমি জ্বলি থকা জোৰ কৰা হতাই দপদপাই জ্বলি উঠিছিল, তেতিয়া যি টি কৈ দিছিলোঁ মুখেৰে, তাৰ কাৰণে মই ক্ষমা প্ৰাৰ্থী, আমি তেনেকুৱা কৰিব নালাগিছিল, বহুত ড্ৰাইভাৰে ইয়াত অকণমান উগ্ৰমূৰ্তি ধাৰণ কৰিছিল, তাৰ বাবে মই ক্ষমা কৰিছোঁ। আমি মাস্ক পিন্ধাই এৰি দিছোঁ, এতিয়া হয়তো মোক মাৰি দিব কিবা কৰিব মই নাজানো, কিন্তু কৰোণা হৈ মৰিবলৈ মই বিচাৰিছোঁ, মই মোৰ ল'ৰা ছোৱালীকেইটা ভোকত থকাটো মই চাবলৈ নাই নোৱাৰিছোঁ আৰু। মোৰ এই বক্তব্য মোৰ নহয়, আমাৰ ইয়াত থকা প্ৰতিজন মানুহৰ, প্ৰতিজন মানুহৰ মোৰ কথাৰ লগত একেটাই মোৰ, ঘৰলৈ উভতি যাবলৈ লাজ লাগিছে। আমি ভাবিছোঁ মাস্ক নিপিন্ধো, ক'ৰবাত যদি ক'ভিড পেচেণ্ট আছে আনি দুজনমান আমাৰ মাজত এৰি দিয়কহি, আমাৰো ক'ভিড হওক, আমিও ইয়াত মৰি যাওঁ। আমি কেনেকৈ বুজাম আপোনাক ছাৰ? এবাৰ আপুনি এবাৰ আমালৈ চাওক, নহ'লে কিবা এটা কৰক। আই এছ বি টিত আমি ক'ভিড প্ৰট'কল ভাঙি এনেকৈ আছোঁ, আমাৰ ওপৰত একশ্যন লওক, আগত আৰ্মি ৰাখি দিয়ক, আমাক গুলি কৰি মাৰি দিয়ক, তাৰপিছত পৰিয়ালটো যি হয় আমি মৰি যোৱাৰ পিছত একো গম নাপাম, এই দুখ কষ্টৰ পৰা অৱসান দিয়ক আমাক। বহুত হ'ল আৰু, বহুত হ'ল, বহুত সহ্য কৰিলোঁ, যি ক'লে তাকে মানিলোঁ। মই কেতিয়াও ভবা নাছিলোঁ, মই লিখা মেলা কৰা মানুহ, মই কেতিয়াও ভবা নাছিলোঁ মই এনেকৈ কেমেৰাৰ আগত মই ভাষণ দিম, মোৰ দুখ লাগিছে আজি। এই মানুহখিনি এবাৰ মুখলৈ চাওক আপুনি, যদি অন্তৰ আছে এবাৰ আমাৰ চকুলো আপোনাৰ অন্তৰ চুব, মই সেইটো জানো, কিন্তু চকু কিয়াও দিয়া নাই মই বুজি পোৱা নাই। যদি কিবা ৰাজনৈতিক চক্ৰ আছে ইয়াত, আমাক তাৰ পৰা অনুগ্ৰহ কৰি আঁতৰাই দিয়ক, আমি এইবোৰৰ পৰা বহুত দূৰত, আমি অকল ভোট দিবলৈ যাওঁ আৰু আমাৰ পৃথিৱীত কাৰো লগত কাম নাই। আমি যি সময়ত শুওঁ সেই সময়ত আপোনালোক হাৰে থাকে, আৰু আমি যি সময়ত হাৰে থাকোঁ সেই সময়ত আপোনালোক শুই থাকে, সেইকাৰণে আমাৰ পৃথিৱীখনে বেলেগ, আমাক এই দিনৰ পৃথিৱীলৈ টানি নানিব, এই জঞ্জাল এই ইমান খাম খেয়ালিৰ মাজলৈ আমাক টানি নানিব, আমি আমাৰ জেগাতে সুখত আছোঁ, আমি আন্দোলন কৰিবলৈ নাই, আমাৰ কোনো বিদ্ৰোহ কৰিবলৈ নাই, কিন্তু যেতিয়া পেটৰ কথা আহে, ল'ৰা ছোৱালীৰ কথা আহে, পৰিয়ালৰ কথা আহে, তেতিয়া আমাৰ হাতত উপায় নাইকিয়া হৈ যায়। মই কোনোদিন ভবা নাছিলোঁ মই আহি জীৱনত কোনোবা এদিন এনেকুৱাকৈ আপোনালোকক আহ্বান কৰিব লাগিব। ইয়াত আৰু তাতকৈ বেছি মই ক'বলৈ নিবিচাৰোঁ, ছাৰক মই আকৌ এবাৰ অনুৰোধ কৰিছোঁ, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ছাৰক, যে এবাৰ চকু মেলি চাওক, আপোনাৰ অধীনত থকা এই চালক নামৰ জাতিটোৱে আপোনাৰ মুখলৈ চাই ৰৈ আছে। যেনে তেনে আপুনি কালি যিখন এছ অ' পি আপোনালোকে প্ৰকাশ কৰিলে, সেই এছ অ' পিখন আকৌ এবাৰ সংশোধন কৰক, দূৰণিবতীয়া বাছবোৰ যাবলৈ অনুমতি প্ৰদান কৰক। ইয়াত আপোনালোকৰ যিটো ভাষ্য আছিলে যে বাছ চলিবলৈ নিদিওঁ, ট্ৰেইন চলিছে, এটা কাৰণেই যে প্ৰতিটো ষ্টেচনত ক'ভিড চেণ্টাৰ আছে, আমি পেচেণ্টসকলক চৰি যাত্ৰীসকলক আমি টেষ্ট কৰিব পাৰোঁ। ঠিক তেনেকৈ প্ৰতিখন জেগাত য'ত বাছ যায় তাত এটা এটা ক'ভিড চেণ্টাৰ দি দিয়ক। আমি আপোনাক কথা দিছোঁ, আমি ক'ভিড চেণ্টাৰতে গৈ গাড়ী ৰখাম, ক'ভিড চেণ্টাৰতে মানুহ নমাম, যদি 50% মানুহ নিবলৈ দিয়ে আমি 50% মানুহ নিম, আপুনি যেনেকৈ ক'ব আমি তেনেকৈ চলিম, আপোনাৰ ৰুল আমি ব্ৰেক নকৰোঁ। কিন্তু এনেকৈ যদি ৰখাই থৈ দিয়ে আমি অচল হৈ পৰিছোঁ, গাড়ীবোৰ অচল হৈ পৰিছে, লাখ লাখ টকীয়া গাড়ী বহি বেয়া হৈ গৈছে। এবাৰ আপুনি চাওক, আমাৰ আৰু বেলেগ উপায় নাই, বেলেগ কাম নিশিকিলোঁ, আমি জেওৰা দিব নাজানো, খেতি কৰিব পৰা নাই এতিয়া আমি, কাৰণ আমি বাছতে থাকিলোঁ গোটেই জীৱন, এতিয়া আমি কেনেকৈ খাম কি কৰিম এবাৰ তাৰ উত্তৰ এটা দিয়ক। মই খুব আশাবাদী, আপোনাৰ নিচিনা এজন ইমান বিজ্ঞ মানুহে যদি আমালৈ নাচায়, আপুনি আমাৰ সকলো, এতিয়া তো আমালৈ চাব কোনে, মই যাম কাৰ ওচৰলৈ, যদি আপুনি নোৱাৰে এবাৰ আমাক কৈ দিয়ক যে আমুকৰ ওচৰলৈ যোৱা, মই তেওঁৰ ওচৰলৈও যাম, যদি কয় যে মোৰ বাইক কোৰ মাৰা, আমি গোটেই ড্ৰাইভাৰখিনিয়ে কয় দুদিন আপোনাৰ বাইক কোৰ মাৰি খেতি কৰি থৈ আহিম, জানো নাজানো যেনেকৈ হওক কৰিম, কিন্তু আমাক চলিবলৈ দিয়ক, বাছখিনি খুলি দিয়ক। আৰু কি ক'ম মই ছাৰ, আপোনালৈ মোৰ ইমানেই আহ্বান, আৰু তাতকৈ আৰু মোৰ ক'বলগীয়া একো নাই, এবাৰ আমালৈ চকু মেলি চাওক, ধন্যবাদ। এই ক্ষেত্ৰত মোৰ ক'বলগীয়া আছে, ইয়াত মই ৰাতি মাজতে ঘূৰিছিলোঁ মোৰ সৰু গাড়ী লৈ পেলাই, তাত মই দেখিছিলোঁ আপোনাৰ বহুত বাহিৰাগত ৰাজ্যৰ গাড়ী অসমলৈ আহে, আপোনাৰ কেৰেলাৰ পৰা আহি আছে, পশ্চিমবংগৰ পৰা আহিছে, বিহাৰৰ পৰা আহি আছে। এদিন মই আই এছ বি টিৰ ফ্ৰণ্টত বহি আছিলোঁ, আৰু এইটো খুব বেছি 10 দিনৰ আগৰ কথা, মই আই এছ বি টিৰ আগত বহি থাকোঁতে ৰাজ নামৰ এখন শ্লিপাৰ গাড়ী আহিলে বিহাৰৰ, আহি মোৰ আগত
প্রায় 40-50 জন মানুহ নমাই গল, কোনো মানুহ মাস্ক নাছিলে, তাত কোনো কোভিড সেন্টার নাছিলে, কোনো মানুহ টেস্ট করা মই নেদেখিলো, মানুহ নামিলে অটো আহিলে অটোত উঠিলে গুছি গল, সেইবোৰত কি কোভিড নাহে নেকি? সেই গাড়ীবোৰ আহিতো কতো আপোনাৰ কোভিড সেন্টাৰত ৰখোৱা নাছিলে, বাহিৰাগত গাড়ী কিমান আহি আছে, সেইখিনি আপোনালোকে এদিন ৰাতি যদি আপোনালোকে ৰাস্তাত ঘূৰি দিয়ে সেইদিনাখনে ওলাই যাব। যদি আমাৰ বাহিৰৰ ৰাজ্যৰ গাড়ী ইয়ালৈ আহিব পাৰে, ট্ৰেইন চলাচল কৰিব পাৰে, ফ্লাইটত মানুহ অহা যোৱা কৰিব পাৰে, আমাৰ লোকেল থলুৱা আমাৰ নাইট চুপাৰবোৰ কি কাৰণে চলিব নোৱাৰে? এই কথাবোৰ কোনো ইটোৰ লগত সিটো সংগতি নাই, মই বুজি পোৱা নাই এইবোৰ কি চক্ৰান্ত চলিছে, আচলতে কি আটাইতকৈ ডাঙৰ কথাটো কি? আমি পলিটিক্স কৰিব নাজানো, আমি এই কথাবোৰ বুজি নাপাওঁ, আমি সঁচাকৈ বুজি নাপাওঁ। আমি জানো গাড়ীখন ষ্টাৰ্ট কৰিব লাগে, ডিজেল কম আছে ডিজেল দিব লাগে, মোবিল কম আছে মোবিল ভৰাব লাগে, পেছেঞ্জাৰ হোৱা নাই কাউণ্টাৰত ফোন কৰি পেছেঞ্জাৰ গোটাব লাগে, আমি সেইবোৰহে জানো। আমি এনেকুৱা ধৰণৰ ঘূৰণীয়া কথাবোৰ আমি বুজি নাপাওঁ। এই বহিৰাজ্য গাড়ীবোৰ অহা টোটেলি বন্ধ কৰিব লাগে, যদি আহে কোভিড প্ৰট'কল মানি আহক, যদি সেইবোৰ গাড়ী চলিছে আমাকো এবাৰ চলিবলৈ দিয়ক, ট্ৰেইন চলিছে আমাকো চলিবলৈ দিয়ক, এবাৰ ট্ৰেইনৰ এটা ডবাত উঠি চাওক। মাজতে আমাৰ ইয়াত এখন মিটিং হৈছিলে আমাৰ ড্ৰাইভাৰসকলৰ, তেওঁলোক কিছুমান ট্ৰেইনত আহোঁতে ইয়াত আহি কৈছেহি ট্ৰেইনৰ ডবাত ভৰি দিবলৈ জেগা নাই, সেইটো বৰ লাজ লগা কথা। যদি কোভিড প্ৰট'কলৰ নামত এখন নাইট চুপাৰত 50% মানুহ দিয়ে, এখন ট্ৰেইনত বহিবলৈ ঠাই নোহোৱাকৈ মানুহ আনিছে, এইবোৰ চবেই জানে সকলো কথা, আমি আৰু বাৰে বাৰে কৈ থকাৰ কোনো যুক্তি নাই। এইবোৰৰ ওপৰত অলৰেডি বহুত ৰিপৰ্ট ওলালে, নিউজো ওলালে, কিন্তু তাত কোনো কাৰো একো কাণ হোৱা নাই। আপোনালোকে এবাৰ চাওক উপায় নাই মোৰ। আৰু কালি দহটা বজাৰ পিছত তেওঁলোকেও একদম হতাশ হৈ গৈছে। কালি মই যিকেইজন মালিকৰ ওচৰলৈ গৈছোঁ কথা পাতিছোঁ, কালি টোটেলি তেওঁলোক ডেমেজ, পূৰা হতাশ হৈ গৈছে। কালিলৈকে ভাবিছিলে ইমান দিন নলোঁ, আৰু 5 দিন ৰওঁ, ইমান দিন নলোঁ, আৰু 1 সপ্তাহ ৰওঁ, কালি কিন্তু তেওঁলোকে হাৰ মানি দিছে। মোৰ কালি দুখ লাগিছে মালিকসকলক দেখি, এইটো ইমান সহজ কথা নহয়, আমি যিমান সহজকৈ ভাবি আছোঁ এইটো বহুত ডাঙৰ এটা বেয়ালৈ গৈ আছে কথাটো। এইটো খুব সোনকালে চৰকাৰে অনুধাৱন কৰা উচিত, আমাক আমাৰ মতে জীয়াই থাকিবলৈ দিয়ক, আমাক বেলেগ ৰাস্তা ল'বলৈ কেতিয়াও বাধ্য নকৰিব। আমি আন্দোলন কৰা মানুহ নহয়, আমি অনশন কৰা মানুহ নহয়, আমি ধৰ্মঘট কৰা মানুহ নহয়। যদি উপায় নাথাকে ট্ৰেইনৰ আগত শুই দিব লাগিব, তাৰ বাহিৰে আৰু আমাৰ উপায় একো নাই। তো নৈশ বাছসমূহ চলাটো কেনেকৈ হ'ব? এতিয়া গুৱাহাটী ৰেল ষ্টেচনত ট্ৰেইনখন নৰয় জানো? যদি ৰেলখনো গুৱাহাটী ৰেল ষ্টেচনত নৰয়, তেনেহ'লে আমাকো বাছ খুলি দিব নালাগে, ট্ৰেইনখন চিধা আহি যাওক তিনিচুকীয়া ফালে বা গুৱাহাটী নোৰাকৈ ওলাই গুচি যাওক, আমাৰ ক'বলগীয়া একো নাই। আমাৰ এই পেছেঞ্জাৰখিনি ট্ৰেইনে আনি গুৱাহাটী ৰেল ষ্টেচনত মেল দিব, সেইটো পাৰে, আমি বাছেৰে আনি অকল আমি ক'তো নমাওঁ, না খানাপাৰাত নমাম, না বেলতলাত নমাম, না লখৰাত নমাম, না গেম ভিলেজত নমাম, আমি ডাইৰেক্ট আহি ISBTৰ ভিতৰত ভৰাই দিম য'ত কোভিড চেণ্টাৰ থাকিব, আমি তাত নমাম, আমি সেইটো কথা দিব পাৰোঁ। যদি ট্ৰেইনখনে গৈ কোনো জেগাত মানুহ নমায়, ষ্টেচনত মানুহ নমাব পাৰে লাখ লাখ মানুহ, আমাৰ বাছকেইখনে আনিলে তাত আপত্তি কি হয়? তো আচলতে এটা কথা, আমিও মোৰ আমাৰো বাছখন আজি যদি আমি ৰেড বাছত কৈ দিওঁ আমাৰ বাছ বুক হৈ যাব, আৰু আমাৰ বাছ ফুল হ'ব 50%ত, ফুল মানে মই এইটো কোৱা নাই, 50%টো ফুল হৈ যাব, আমিও বাছ লৈ ৰাতি ওলাই যাব পাৰোঁ। আমি তেনেকুৱা কাম কৰা নাই, দুদিন আমি বাছ কেঞ্চেল কৰিছোঁ, চব বাছ ফুল আছিলে। আমি কেতিয়াও চৰকাৰৰ বিৰোধী কাম নকৰোঁ, কেতিয়াও আমি অৰাজকতাৰ সৃষ্টি নকৰোঁ, কেতিয়াও চৰকাৰে যিটো নিয়ম বান্ধি দিছে সেই নিয়মৰ এগেইনষ্টত আমি নাযাওঁ, যিহেতু আমি এখন ৰাজ্যৰ নাগৰিক, এখন ৰাজ্যত আমাৰ মুৰব্বী আছে, আমাক ৰাস্তা দেখুওৱা মানুহ আছে, আমি তেওঁলোকৰ ৰাস্তাৰ পৰা কেতিয়াও আমি পৃথক নহওঁ, তেওঁলোকৰ বিপক্ষে আমি এটাও কথা ক'ব নোৱাৰোঁ, তেওঁলোকে আমাৰ সকলো। তেওঁলোকক আমি অকল আহ্বান জনাইছোঁ যে যদি ট্ৰেইনখন গুৱাহাটী ষ্টেচনত ৰ'ব পাৰে, আমাৰ বাছসমূহ আহি পেলাই ISBTত কিয় ৰ'ব নোৱাৰে? কথাটো সেইটোৱেই।